Hello everyone, মই ললিতা মই চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈছে তেতিয়াহ'লে আপোনালোকক থেংক ইউ ছ' মাছ আৰু যদি নিউ হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু অল ন'টিফিকেশ্যনত ক্লিক কৰি থ'লে মোৰ ভিডিঅ'বোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব আৰু মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এয়া চিকেন গ্ৰেভি বনাই দেখুৱাম আৰু এয়া ব্ৰইলাৰ মাংস এইখিনি মই লৈছোঁ 800 গ্ৰাম আৰু এইখিনি লৈছোঁ মই পিঁয়াজ 3টা পেষ্ট কৰি লৈছোঁ আৰু আদা নহৰু জিৰা লং ইলাচি গোটেইখিনি ইয়াত মই পেষ্ট কৰি লৈছোঁ আৰু ইয়াত মোৰ বিলাহী আছে 2টা এইখিনি লৈছোঁ মই কাটি লোৱা পিঁয়াজ আৰু ইয়াত মই অলপ ব্যৱহাৰ কৰিম দৈ আৰু এইখিনি আছে মোৰ কেপচিকাম আৰু আজি মই কেপচিকামৰ সহায়েৰে মাংসখিনি বনাই দেখুৱাম এয়া আদা নহৰুৰ পেষ্ট মই দিলোঁ 2 চামুচ পিঁয়াজ পেষ্ট কৰি থোৱা পেষ্ট মই এয়া ডাঙৰ ডাঙৰকৈ 2 চামুচ দিছোঁ এয়া দৈ দিলোঁ মই 1 চামুচ ইয়াত মই বিলাহী পেষ্ট কৰি ৰাখিছিলোঁ মই ইয়াত 2 চামুচ মেৰিনেট কৰাৰ কাৰণে দি দিছোঁ নিমখ সোৱাদ অনুযায়ী দিব আৰু তথাপিও মই 1 চামুচহে দিছোঁ আগত অলপ দি থৈ দিছিলোঁ সেইকাৰণে এতিয়া এইখিনি ভালদৰে এনেদৰে মেৰিনেট কৰি ল'ব এতিয়া মই মোৰ ষ্টাইলত কেনেকৈ মই বনাম আপোনালোকক দেখাম দেউতাই মাজলৈ আহকচোন এয়া মই ৰিফাইন অইল দি ল'লোঁ মই 2টা আলু ৰাখিছিলোঁ আৰু এই আলুখিনি মই ভাজি ল'ম অলপ মই নিমখ দি লৈছোঁ অলপ হালধি দি লৈ এয়া মোৰ আলুখিনি কমকৈ ভাজি লৈছোঁ আৰু বেছি সৰহকৈ ভাজিব নালাগে এতিয়া মই উঠাই ল'ম মই অলপ জিৰা দিলোঁ শুকান জলকীয়া দিছোঁ পিঁয়াজখিনি দিলোঁ ঘৰতে মই টমেটোৰ পেষ্টখিনিও দি দিছোঁ এয়া মই চিকেন মচলাটো দি দিলোঁ 1 চামুচ মই অলপ নেমু চেপি দি দিছোঁ 1/2 চামুচমান দিলে হ'ব আপোনালোকে এতিয়া মই কাটি লোৱা কেপচিকামখিনি দি দিছোঁ ইয়াত এতিয়া সিজি আছে অলপ হওক সময় এতিয়া মোৰ মাংসৰ গ্ৰেভিটো হৈ গ'ল আৰু মই পিছত আপোনালোকক দেখুৱাই আছোঁ এয়া মোৰ হৈ গ'ল চিকেন গ্ৰেভিটো বনাই আনি দেখুৱালোঁ আপোনালোকক আৰু মই মোৰ ষ্টাইলত বনাওঁ আৰু এয়া দেখিলেনে মোৰ ছোৱালীয়ে তন্দুৰী চিকেন বনালে আৰু সেয়া মই আপোনালোকক দেখুৱালোঁ অলপ টাইম খা পাব ভাল পাব আৰু ঠিক তেনেদৰে মোৰ ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু গৰমে গৰমে মই এয়া খাই দেখুৱাম অলপ